নমস্কাৰ আপোন সকলোকে আপুন নিউজৰ অন্য এটা ডেইলি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। আপোনালোকৰ ঘৰত বাৰু এল পি জি গেছ আছে নাই? যদি আপোনালোকৰ ঘৰত এল পি জি গেছ নাই, তেনেহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ, চৰকাৰে পুনৰ দিব আপোনালোকক এল পি জি গেছ ফ্ৰীকৈ। তো বন্ধুসকল, কোনবোৰ মানুহক দিব এল পি জি গেছ ফ্ৰীকৈ আৰু কোনে কোনে লাভ কৰিব, কিমান টকাত লাভ কৰিব, মই আজি ইয়াৰ বিষয়ত সকলোবোৰ আপোনালোকক জনাম। গতিকে ভিডিঅ'টো চাই থাকিব শেষলৈকে, লগতে লাইক এটা কৰি যাব। লাইকৰ টাৰ্গেট ৰাখিছোঁ মাত্ৰ 1000টা, গতিকে লাইক এটা কৰি থৈ যাব। এতিয়া আগবাঢ়িছোঁ খবৰটোৰ ফালে। তো যোৱা বছৰ 2021 আৰু 2022 বৰ্ষত বা তাৰ আগতেও চৰকাৰে এল পি জি গেছ ফ্ৰীকৈ প্ৰদান কৰিছিলে উজ্বলা আঁচনিৰ অধীনত। বহুতো দুখীয়া দুখীয়া মানুহক এল পি জি দিছিলে, যিসকলৰ ঘৰত নেকি এল পি জি গেছ নাছিলে। তো বন্ধুসকল, এতিয়া পুনৰ এই 2021 আৰু 2022 বৰ্ষৰ যি বিত্তীয় বৰ্ষ, সেই বিত্তীয় বৰ্ষটো কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা আপোনালোকক পুনৰ এল পি জি গেছ ফ্ৰীকৈ প্ৰদান কৰিব বুলি জনাইছে। তো তাৰ বাবে আপোনালোকে ভৰিব লাগিব 1000 টকা। 1000 টকা আপোনালোকে পে' কৰিলেই এটা চিলিণ্ডাৰ, লগতে আপুনি এটা চৌকা লাভ কৰিব চৰকাৰৰ তৰফৰ পৰা। কিন্তু যিসকলৰ গেছ নাই, মানে এল পি জি গেছ যিসকলৰ ঘৰত নাই, তেওঁলোকেহে লাভ কৰিব। যিসকলৰ ঘৰত এল পি জি গেছ ইতিমধ্যে আছে বা যিসকলে পাই গ'ল, তেওঁলোকে কিন্তু নাপায়। তো এপ্লাই কৰিবৰ বাবে আপোনালোকে আপোনালোকৰ অঞ্চলৰ যিকোনো এটা এল পি জি হেৰিয়ত গৈ, মানে যিটো নেকি চেণ্টাৰ থাকে এল পি জি গেছৰ, আপোনালোকে য'ৰ পৰা এল পি জি গেছ লয়, তাতে গৈ আপোনালোকে এপ্লাই ফৰ্ম পাব। তাতে এপ্লাই কৰিলেই হ'ব। সেয়ে আপোনালোকে এইচ পিটো কৰিব পাৰে, ইণ্ডিয়ানতো কৰিব পাৰে, ভাৰততো কৰিব পাৰে, যি গেছতে কৰিব বিচাৰে তাতে কৰিব পাৰে। তাতে গৈ আপোনালোকে এপ্লাই কৰিলে হ'ল আৰু তাৰপাছতে গেছ পাই যাব। আৰু তাৰ বাবে আপোনালোকক কেইখনমান ডকুমেণ্টৰ প্ৰয়োজন হ'ব। সেই ডকুমেণ্টকেইটা হৈছে, প্ৰথমটো ডকুমেণ্ট হ'ল আপোনাৰ থাকিব লাগিব ভোটাৰ কাৰ্ড, থাকিব লাগিব আপোনাৰ পান কাৰ্ড, আৰু তাৰপাছত থাকিব লাগিব এখন বেংক পাছবুক, আৰু অন্যহাতে আপোনাৰ বি পি এল কাৰ্ডত নাম থাকিব লাগিব। তো বি পি এল কাৰ্ডত নাম থাকিলেহে আপোনালোকে এল পি জি গেছ লাভ কৰিব। এতিয়া বহুত লোকে হয়তো কমেণ্ট কৰি ক'ব যে আমাৰ বি পি এল কাৰ্ডত নামো আছে, আমাৰ আধাৰ কাৰ্ড, পান কাৰ্ড, ভোটাৰ কাৰ্ড সকলোবোৰ আছে, কিন্তু তথাপিতো আমি এল পি জি গেছ পোৱা নাই। তো বন্ধু বান্ধৱীসকল, আপোনাৰ নামত যদি অলৰেডি এটা এল পি জি গেছ ইছ্যু কৰা থাকে, মানে আপুনি নিজেই কিনিয়ে লওক বা চৰকাৰৰ পৰাই নাপাওক কিয়, যদি আপোনাৰ নামত যদি অলৰেডি এটা এল পি জি গেছ থাকে, তেনেহ'লে আপোনালোকে চৰকাৰৰ পৰা ফ্ৰীকৈ এল পি জি গেছ কেতিয়াও নাপাব। আপোনাৰ ঘৰত যদি বেলেগ কোনোবা থাকে, তেওঁলোকৰ নামত হয়তো ল'ব পাৰিব, কিন্তু আপোনাৰ নামত ল'ব নোৱাৰিব। আপোনাৰ বি পি এল কাৰ্ডত নাম থাকক বা নাথাকক, আৰু অন্যহাতে বি পি এল কাৰ্ডত নাম থকাসকলেহে লাভ কৰিব, যিসকলৰ বি পি এল কাৰ্ডত নাম নাই তেওঁলোকে কিন্তু এল পি জি গেছটো নাপাব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে দেৰি নকৰিব, সোনকালে যাওক, গৈ আপোনালোকে এপ্লাই কৰি লওক, আৰু 1000 টকা দি আপোনালোকে এল পি জি গেছটো লাভ কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকে বাৰু চৰকাৰৰ পৰা ফ্ৰী এল পি জি গেছটো পালে নে নাই পোৱা, সেইটো কমেণ্ট কৰি জনাব। কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব। পুনৰ এনেধৰণৰ এটা ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।